ৰমণ মহৰ্ষিৰ লগত কথাবাৰ্তা, অসমীয়া ব্যাখ্যা নিপুল গগৈ। মানুহৰ প্ৰকৃতি কি? ৰমণ মহৰ্ষিয়ে কৈছিল, কেৱল জাগৃত অৱস্থা অথবা চেতনাই হৈছে মানুহৰ মনৰ সাৰাংশ। যেতিয়া ইয়াৰ লগত অহং অৰ্থাৎ মই ভাৱ আহে, তেতিয়াই ই তৰ্ক অথবা চিন্তনৰ লগত লগ হৈ কাম কৰে। সাৰ্বজনীন মনক অহং অথবা মই ভাৱৰ লগত সীমাবদ্ধ কৰিব পৰা নাযায়। ই বাহিৰৰ ক'ৰবাত নাই, কেৱল জাগৃতি হৈ বিচাৰিলে বা জাগৃত হৈ বিচাৰিলে নিজতে বিৰাজমান। বাইবেলত কৈছে, আই এম দ্য আই এম, ময়ে সেই সত্য ময়ে। অহং অৰ্থাৎ মই ভাৱেৰে গঢ় লোৱা মন ইমান দুৰ্বল হৈ পৰে যে দুখেৰে পৰিপূৰ্ণ চিন্তাৰ পৰা নিজকে মুক্ত কৰিব নোৱাৰে। মই ভাৱবিহীন মন সদায় প্ৰসন্ন হৈ থাকে। যেনেকৈ আমি গভীৰ নিদ্ৰা আৰু সপোন নেদেখাকৈ টোপনি গৈ থাকোঁ, তেতিয়া আমাৰ মন আৰু ইন্দ্ৰিয়ে আমনি নকৰে। দুখ আৰু সুখৰ সম্পৰ্ক কেৱল আমাৰ মনটোৰ লগতহে আছে, এজন ভক্তই সুধিছিল। যেতিয়া মই অহং অৰ্থাৎ মই বিচাৰোঁ, তেতিয়াচোন মই একো দেখা নাপাওঁ, ভগৱান ৰমণ মহৰ্ষিয়ে উত্তৰ দিছিল। আপুনি এইকাৰণেই কৈছে যে আপুনি আপোনাৰ পৰিচয় দেহ আৰু পঞ্চ ইন্দ্ৰিয়ৰ লগত সংলগ্ন কৰি ৰাখিছে, আৰু আপুনি চাবৰ কাৰণে কি বিচাৰিছে? মনক নিয়ন্ত্ৰণত যেতিয়া আনিব, তেতিয়াতো কেৱল চেতন অৱস্থা আৰু কেৱল দৃষ্টভাৱেই থাকিব। তেতিয়া আপুনি মই নাথাকিব, কেৱল সত্য কেৱল্য আত্মা থাকিব, ভক্তজনে পুনৰ প্ৰশ্ন কৰিছিল। যেতিয়া মই চিন্তাৰ উৎপত্তি বিচাৰি নিজৰ মনৰ গভীৰলৈ যাওঁ, তেতিয়া মই ভাবোঁ উপলব্ধি আহে, কিন্তু ই মোক সন্তুষ্ট নকৰে, ভগৱান মহৰ্ষিয়ে কৈছিল। কাৰণ আপোনাৰ বাবে মই উপলব্ধি ভৌতিক দেহৰ লগত জড়িত হৈ আছে, বিশুদ্ধ আত্মাৰ লগত একো বস্তুৱেই জড়িত হৈ নাথাকে। আত্মাই বিশুদ্ধ সত্য, যেনেকৈ পোহৰত শৰীৰ অহং আৰু বাকী সকলো উজ্জ্বল হৈ উঠে, তেতিয়া সকলো চিন্তা স্থিৰ হয়, তেতিয়াহে বিশুদ্ধ চেতনা বা আত্মাক অস্তিত্ব থাকে আৰু জানিব পাৰি, ভক্তজনে পুনৰ প্ৰশ্ন কৰিলে। ভক্ত, অহং বা মই ভাৱৰ কেনেকৈ জন্ম হয়? মহৰ্ষিয়ে কৈছিল, কোনো অহং বা মই আচলতে নাই। যদি এনেকুৱাই হয়, তেন্তে আপুনি নিজৰ ভিতৰত দুটা আত্মাক স্বীকাৰ কৰিব লাগিব। যদি আপুনি আত্ম অনুসন্ধান কৰে, তেতিয়া অজ্ঞান, যি প্ৰথমৰ পৰাই অস্তিত্বত নাই আৰু সেইবোৰ আঁতৰি যাব, আৰু চেতনাই একমাত্ৰ পাবগৈ আৰু বাকী ৰ'বগৈ। চিন্তাৰ অনুপস্থিতিৰ অৰ্থ হৈছে মন শূন্য নহয়। কোনোবা এনেকুৱা এটা থাকিব লাগিব যি সেই শূন্য অৱস্থাৰ বাবে উপস্থিত আছে আৰু চিন্তা নোহোৱা অৱস্থাটোক চাই আছে। জ্ঞান আৰু অজ্ঞানৰ সম্পৰ্ক কেৱল মনৰ লগত, কিন্তু আত্মা এই জ্ঞান আৰু অজ্ঞানৰো ওপৰত। এটা আত্মাই অন্য আত্মাক চোৱাৰ প্ৰয়োজন নাই। ইয়াত কোনো দুটা আত্মা নাই, আৰু যি আত্মা নহয় তেওঁ অনাত্মা। চেতনাই একমাত্ৰ সত্য আত্মা, আৰু চেতনাই সকলোতে বিৰাজমান, ভক্তজনে পুনৰ প্ৰশ্ন কৰিলে। ভক্ত, মই এইটো নাজানো যে আত্মা মই ভাৱৰ পৰা পৃথক হয়নে নহয়, ভগৱান মহৰ্ষিয়ে কৈছিল। গভীৰ নিদ্ৰাত আপুনি কি অৱস্থাত আছিল? ভক্তজনে ক'লে, মই নাজানো, ভগৱান মহৰ্ষিয়ে ক'লে। কোনে নাজানে? যি আত্মা জাগৃত হৈ আছে তেওঁ, কিন্তু সেই কথাটো তুমি নহয় বুলিব নোৱাৰা যে গভীৰ নিদ্ৰাটো তোমাৰ কিবা অস্তিত্ব আছিল, ভক্তজনে পুনৰ সুধিলে। মই আছিলোঁ, কিন্তু সেইটো নাজানো যে গভীৰ নিদ্ৰাত কোন আছিল, ভগৱান মহৰ্ষিয়ে ক'লে। 100% সত্য। জাগৃত অৱস্থাত থকাজনে কয় গভীৰ নিদ্ৰাত কোন আছিল, তেতিয়াতো মই নাছিলোঁ, তেতিয়াহ'লে কোন আছিল সেই সময়ত? বাস্তৱতে যেতিয়া গভীৰ নিদ্ৰাত তেওঁ আছিল, এতিয়াও সেই অৱস্থাই বৰ্তি আছে। তাৰ ওপৰত মাত্ৰ পঞ্চ ইন্দ্ৰিয় আৰু মন জাগৃতি হোৱাৰ পাছত এক্টিভ হৈ সেই মই ভাৱৰ দ্বাৰা এই পুনৰ সংসাৰত গৈ মায়া মোহৰ জৰীডালত বান্ধ খাইছে। আচলতে এইবোৰ সকলো পৰিৱৰ্তনশীল, তাক আমি উপলব্ধি কৰিব পাৰিব লাগিব। জাগৃতি, সপোন আৰু নিদ্ৰা অৱস্থাত কেৱল মানৱ মনেৰে একো একোটা স্থিতি, ইয়াৰ লগত আত্মাৰ কোনো সম্পৰ্ক নাই। আত্মা এই তিনিও অৱস্থাৰে সাক্ষী, কেৱল সাক্ষীহে হয়। আত্মা অদ্বিতীয় হয়, আত্মাক চতুৰ্থম অৰ্থাৎ তুৰিয়ম অৱস্থা বুলিও কোৱা হয়, উপনিষদত এই বিষয়ে উল্লেখ আছে। অৰ্থাৎ প্ৰথম অৱস্থা জাগৃতি, দ্বিতীয় অৱস্থা সপোন, তৃতীয় অৱস্থা গভীৰ নিদ্ৰা, আৰু এই তিনিওৰে সাক্ষী অৱস্থা তুৰিয়াম অৰ্থাৎ আত্ম উপলব্ধিৰ অৱস্থা, যি সত্য, যি শাশ্বত, আৰু সেয়াই হৈছে মানুহৰ
প্ৰকৃত প্ৰকৃতি, নিত্যানন্দ স্বৰূপ পৰম পূজ্য আত্ম উপলব্ধি। ধন্যবাদ।